পাদি পাদি আহিছো চুৱানা। সিংহ ও বাইদেউ জলদি চাইকেল চলা না, মোৰ বহুত হাগা লাগিছে। ঘৰত তই কি খাই আছিলি? ভাত টেঙা। সেইকাৰণে তোৰ হাগা লাগিছে। জলদি চলা, নহ'লে ইয়াতে হাগি দিলে কোনে চাফা কৰিব? মই হ'লে নোৱাৰো দেই। তহঁতে যেন মোক জলদি চাইকেল চলাব দিছ, তহঁতে লাজ পোৱা নাই? মই মাইকী মানুহজনীয়ে তহঁতক চাইকেলত উঠাই আছো যেন। আমাৰ আকৌ লাজ কিয় লাগিব? তহঁতেই কচোন লেডিজ ফাৰ্ষ্ট বুলি, সেইকাৰণে চলা তই। বাইদেউ, ঘৰত ময়ো জলদি যাব লাগে, কাঁহী বাতি ধুবলৈ আছে, নহ'লে মাইকী মানুহে বান্ধি লৈ মাৰিব মোক। চি তোক মাইকী মানুহে মাৰে, সেইকাৰণে মই বিয়াই পতা নাই। মোৰে ভাল, ময়ো বিয়া পতা নাই। এতিয়া কোনে চাইকেল চলাব পাৰ এতিয়া আৰু মই নোৱাৰো, মোৰ বহুত ভাগৰ লাগি গৈছে চাইকেল চলাওঁতে। দিদি, ঘৰ পাবলৈ আৰু অলপে আছে, হেলিকপ্টাৰ নিচিনা উৰাই লৈ যাচোন। তোৰ বাপেৰে কিনি দিছিল যেন হেলিকপ্টাৰ নিচিনা এটা উৰাই লৈ যাব লাগে। মইহে জানিছো চাইকেল চলাওঁতে মোৰ পাদা ওলাই যাব এতিয়া। পুষ্প, তই চলা নহ'লে। না মোৰ চাইকেল চলোৱা অভ্যাস নাই, মই ট্ৰাকহে চলাব পাৰোঁ। মই চলালে ডিৰেক্ট গাঁতত চাইকেল সোমাই দিম, হ'বনে? নালাগে দে তহঁতে কোনো চলাবলৈ, ময়ে চলাম। তহঁতে লাজ পাব লাগে অলপ বাহানা বনাবলৈ। মোক তহঁতে 10 টকা দিবি, মই চিঙৰা আৰু ঘুগুনি কিনি খাম। দিদি দিম দে। ময়ো দিম, আমি সকলোৱে মিলি দিম দে। দিদি, তই বোলে বহুত ভাল গান গাৱ, মই শুনিছোঁ। ইহঁতে মোক কৈছে এটা গান শুনাই দে না, আমাৰ বৰ লাগি গৈছে তোৰ চাইকেলত উঠোতে ইমান লাহে চলাও, তই গানটোকে জলদি গাই দে। হ'ব দে গাইছো শুন তহঁতে। পাদি আহিছো চুৱানা, নাচালে তুমি চাব গোন্ধাইছে নে নাই মোক খুৱানা, পাতিছে মোৰ অভিমানে, জান মোৰ পিছে এহেজাৰ পাদুৰা আছে, তথাপিও মই তোমাৰ পিছত পৰি আছো। বাইদেউ, আপোনাৰ গানটো শুনি একদম মজা লাগিছে। যদি আপোনালোকৰ এই গানটো শুনি ভাল লাগিছিলে, তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু এই ভিডিঅ'টো লগে আপোনাৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰি দিয়ক।